হেল্ল' ছাবস্ক্ৰাইব মাই চেনেল এক্সক্লুচিভ মোৰ সকলো ভিডিঅ' প্ৰথমে চাবলৈ হেল্ল' আজি আমি ক্লাছ টেনৰ মেথছৰ চেপ্তাৰ নাম্বাৰ ছেভেন আৰু স্থানাংক জামিতি পাঠটো শিকিম ইয়াতে স্থানাংক জামিতি মানে হ'ল এখন সমতলত এটা বিন্দুৰ অৱস্থান অৰ্থাৎ আমি সমতল বুলি ক'লে গ্ৰাফখন বুজি পাওঁ আৰু এটা বিন্দুৰ লৈছোঁ ছাপজ এ বিন্দু এটা লোৱাৰ লগে লগে ইয়াক ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে এযোৰ অংকৰ প্ৰয়োজন য'ত টু আৰু থ্ৰী বুলি কোৱা হয় বা আৰু এটা বিন্দি লৈছোঁ বি ফ'ৰ মাইনাছ ফাইভ ঠিক আছে এতিয়া সমতলখনৰ গ্ৰাফখনত কি হয় এইটো মাজৰ বিন্দুটো জিৰ' বুলি ধৰা হয় আৰু জিৰ' তলৰডালত এইটো চাইডে কি হ'ব প্লাছ এক্স আৰু এইফালে হ'ব মাইনাছ এক্স তেনেকৈ এইডালত ওপৰৰ ছাইডে হ'ব প্লাছ ৱাই আৰু তলৰ ছাইডে হ'ব মাইনাছ ৱাই এতিয়া ইয়াত যদি লওঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স তেনেকৈ মাইনাছত আহিব মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফাইনাছ ফাইভ মাইনাছ ছিক্স তেনেকৈ ৱাই ক্ষেত্ৰত প্লাছত গ'লে প্লাছ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স তেনেকৈ মাইনাছত ৱাই আহিব মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ মাইনাছ ছিক্স এতিয়া এই ভিণ্ডোটো সমতলত স্থাপন কৰিবলৈ হ'লে ইয়াৰে এটা যোৰা লাগিব মই আগতে কৈ থৈছিলোঁ ফাৰ্ষ্টটোৱে ৰিপ্ৰেজেণ্ট কৰে এক্স পিছৰটোৱে কৰে ৱাই অৰ্থাৎ প্ৰথম যিটো থাকিব আমি সেইটো এক্স অক্ষত বহাম আৰু দুই নম্বৰ কমাৰ পিছত যিটো থাকিব আমি তাক ৱাই অক্ষৰত বহাম ঠিক তেনেকৈ ইয়াৰ ক্ষেত্ৰতো প্ৰথমটো হ'ব এক্সৰ কাৰণে পিছৰটো হ'ব ৱাইৰ কাৰণে এতিয়া এ বিন্দুটো যে বহাবলৈ প্ৰথম এক্সৰ ঠাইত এক্সৰ কাৰণে আছে টু ত' আমি এক্সত চাম দুই এইখিনিত পৰিব ৱাইৰ কাৰণে আছে থ্ৰী ত' থ্ৰী টু ৱাইত পৰিব সেইখিনি দুইটা মিলাই দিলে বিন্দুটো পৰিব এইটো এইটো বিন্দু এ টু কমা থ্ৰী তেনেকৈ বি ক্ষেত্ৰত আহিব ফাৰ্ষ্টটো হ'ব ফ'ৰ এক্সত ফ'ৰ প্লাছ ফ'ৰ এইটো ফ'ৰ তাৰপাছত ৱাই টো আছে মাইনাছ ফাইভ ত' জিৰ' এইডাল হৈছে ৱাই অক্ষ ৱাই হৈছে মাইনাছতো আহিব তললৈ মাইনাছ আহিলে এইটো ফ'ৰ আৰু মাইনাছ লগ লাগিলে বিন্দুটো আহিব চাপ'জ এইখিনিত পৰিছে বিন্দুটো ফ'ৰ মাইনাছ ফাইভ তেনেকৈ আমি আৰু এটা বিন্দু লওঁ চি বিন্দু আৰু ধৰি লৈছো এইবাৰ জিৰ' থ্ৰী এইটো আহিব এক্সৰ কাৰণে এক্স অক্ষত এইটো আহিব ৱাইট চাম এক্স অক্ষত চাবলৈ হ'লে জিৰ'ৰ পৰা এক্সত জিৰ' আছে গতিকে জিৰ'টো সেইটো ৱাই টেবাৰ কি আহিছে থ্ৰী গতিকে বিন্দুটো হ'ব এইটো বিন্দু চি বিন্দুটো হ'ব চি জিৰ' থ্ৰী এতিয়া আমি তিনিটা বিন্দু পালোঁ স্থানাংক জামিতিৰ এটা ফৰ্মুলা এটা টপিক হৈছে দূৰত্ব দূৰত্ব নিৰ্ণয় এতিয়া যিকোনো এখন দুখন ঠাই হওক বা দুখন চহৰ হওক বা দুখন গাঁৱে হওক তাৰ দূৰত্ব উলিয়াবলৈ কাৰণে আমি কিলোমিটাৰ বা অলপ ওচৰত হ'লে মিটাৰ দুঘৰৰ মানুহৰ হ'লে মিটাৰ আমি সেইবিলাক একক ব্যৱহাৰ কৰোঁ কিন্তু সমতল এখনত দুটা বিন্দুৰ মাজৰ যিটো দূৰত্ব সেই দূৰত্বটো উলিয়াবলৈ হ'লে আমি কোনো স্কেল হওক কোনো মিটাৰ হওক ব্যৱহাৰ কৰিব নোৱাৰোঁ তাৰ বাবে এটা সূত্ৰ আছে যাৰ নাম হ'ল দূৰত্ব সূত্ৰ এতিয়া দূৰত্ব নিৰ্ণয় কৰিবলৈ দুটা বিন্দুৰ মাজৰ ছাপ'জ এ আৰু বি এই দুটা বিন্দুক যদি আমি জইন কৰি দিওঁ তেতিয়াহ'লে কি হ'ব দুটা বিন্দু এ আৰু বিৰ মাজৰ যিটো দূৰত্ব নিৰ্ণয় কৰিবলৈ কাৰণে এটা সূত্ৰ থাকে যাৰ নাম হৈছে দূৰত্ব সূত্ৰ এতিয়া এ আৰু বিন্দু বি বিন্দুৰ মাজৰ লাগিব গতিকে এ বি ইজ ইকুৱেল হ'ব দূৰত্ব সত্ৰটোৰ ৰুট এক্স ওৱান মাইনাছ এক্স টু হোল স্কোৱাৰ প্লাছ ৱাই ওৱান মাইনাছ ৱাই টু হোল স্কোৱাৰ বা আমি ইয়াক বা আমি ইয়াক এক্স টু মাইনাছ এক্স ৱান হোল স্কোৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কোৱাৰ এই দুয়োটাৰ ভিতৰত যিকোনো এটা ফৰ্মুলা ব্যৱহাৰ কৰি আমি দূৰত্ব সূত্ৰটো নিৰ্ণয় কৰোঁ ব্যৱহাৰ কৰি দূৰত্ব নিৰ্ণয় কৰিব পাৰোঁ দুটা বিন্দু এ আৰু বি ৰ মাজৰ পৰা এতিয়া আমি যিহেতু মই ইয়াৰ আগত কৈছিলোঁ যে এক্স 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 ৱাই এক্স ৱাই এক্স ৱাই এতিয়া যিহেতু এটাতকৈ বিন্দুত এক্স এক্স আহিছে গতিকে আমি ইহঁতৰ নামকেইটা ৰাখিব লাগিব এক্স ৱান ৱাই ওৱান এক্স টু ৱাই টু এক্স থ্ৰী ৱাই থ্ৰী এতিয়া এৰ পৰা বি বিন্দুৰ মাজলৈ দূৰত্ব উলিয়াওঁতে হয়তো এ আমি এক্স ৱান ৱাই ওৱান বুলিও ধৰিব পাৰোঁ বা বিকো আমি এক্স ৱান ৱাই ওৱানো বুলি ধৰিব পাৰোঁ যিকোনো এটা ফৰ্মুলা ব্যৱহাৰ কৰি ইয়াৰ ক্ষেত্ৰত আমি এ বি দূৰত্ব উলিয়াব পাৰোঁ বা এ চি এ চিৰ মাজৰ দূৰত্ব উলিয়াব পাৰোঁ ঠিক তেনেকৈ বি চিৰ মাজৰ দূৰত্ব উলিয়াব পাৰিম আমি তিনিওটাৰ মাজৰ যিটো দূৰত্ব আমি সেই তিনিওটাৰ মাজৰে দূৰত্ব উলিয়াব পাৰিম এই ফৰ্মুলাটো ব্যৱহাৰ কৰি এইখিনিয়ে আছিলে বেচিক কথা আমি স্থানাংক জামিতি যিটো দূৰত্ব সূত্ৰ এক্সাৰচাইজ এক্সাৰচাইজ ছেভেন পইণ্ট ওৱান শিকিবলৈ আমাৰ ফৰ্মুলাটো ব্যৱহাৰ হ'বলগীয়া ফৰ্মুলাটো হ'ল এইটো এতিয়া আমি দূৰত্ব এক্সাৰচাইজ ছেভেন পইণ্ট ওৱানৰ ফাৰ্ষ্ট কুৱেশ্যনৰ ফাৰ্ষ্ট ৱাৰ্ডটো দুটা বিন্দু দিয়া আছে টু থ্ৰী আৰু ফ'ৰ ওৱান ইহঁতৰ মাজৰ যিটো দূৰত্ব সেইটো নিৰ্ণয় কৰিম প্ৰথম ষ্টেপটো হ'ল আমি ধৰি ল'ব লাগিব বিন্দুকেইটাৰ নাম ধৰা হ'ল ধৰা হ'ল এৰ স্থান কি বুলি ধৰিম প্ৰথম বিন্দুটো আমি এ বুলি ধৰি ল'ম আকৌ বিৰ স্থানাংক হ'ব ফ'ৰ কমা ওৱান এৰ স্থানাংক হ'ল এ টু বিৰ স্থান্ক হ'ল এ টু এতিয়া ইহঁতৰ মাজৰ দূৰত্বটো হ'ব দূৰত্ব এ বি ইজিকুৱেল দূৰত্ব সূৰ্তটো ব্যৱহাৰ কৰিম কি আছিলে এক্স ওৱান মাইনাছ এক্স টু হোল স্কোৱাৰ প্লাছ ৱাই ওৱান মাইনাছ ৱাই টু হল স্কোৱাৰ হয়নে ইয়াতে ৰুট আহিব এইটোক এক্স ৱান এইটো এক্স ৱান ৱাই ওৱান এক্স টু ৱাই টু এতিয়া এক্স ৱানৰ ঠাইত এক্স ৱানৰ মান বঢ়াই পালোঁ টু মাইনাছ কি হ'ব ফ'ৰ হ'ব টু মাইনাছ ফ'ৰ হোল স্কোৱাৰ প্লাছ ৱাই ওৱান আছিলে কিমান থ্ৰী ৱাই ওৱান আছিলে থ্ৰী আৰু ৱাই টু হ'ল ওৱান গতিকে থ্ৰী মাইনাছ ওৱান হোল স্কোৱাৰ এতিয়া অংকটো যদি কৰোঁ কি হ'ব ৰুট টু মাইনাছ ফ'ৰ হ'লে কিমান হ'ব মাইনাছ টু হোল স্কোৱাৰ প্লাছ থ্ৰীৰ পৰা ওৱান গ'লে থাকিব টু হোল স্কোৱাৰ নেক্সট ষ্টেপত আহিব ৰুট মাইনাছ টুক বৰ্গ কৰিলে কিমান পাম ফ'ৰ কাৰণ মাইনাছ টু ইণ্টু মাইনাছ টু হ'লে টু ইন্টু টু ফ'ৰ মাইনাছ ইন্টু মাইনাছ হ'লে কিমান হৈ যায় প্লাছ হৈ যায় টু আমি টু ইন টু মাইনাছ টু ইনটো মাইনাছ টু কৰিবলৈ আমি কিমান পাৰোঁ ফ'ৰ এতিয়া দুই বৰ্গ ল'লে কিমান হ'ব টু বৰ্গ ল'লে হ'ব ফ'ৰ তাৰপিছত ৰুট আছে ফ'ৰ প্লাছ ফ'ৰ যোগ কৰিলে আমি কিমান পাম এইট পাম আকৌ এইটত কি হয় ফ'ৰ ইন্টু টু হৈ আছে হয়নে ফ'ৰ ইন্টু টু হৈ আছে এতিয়া আমি চবেই আমি সকলোৱে যিটো ফ'ৰ আছে ইয়াত আমি এই ফ'ৰটোৰ বৰ্গমূল জানো ফ'ৰৰ বৰ্গমূল কিমান হয় ফ'ৰ ৰুট ফ'ৰ ইজ ইকুৱেল কিমান হ'ব ৰুট টু ইন্টু টু হয় গতিকে ইয়াক বৰ্গমূল ল'লে কিমান হ'ব টু হ'ব হয়নে টু আৰু এই টু টুৰ আমি বৰ্গমূলটো নাজানো সেইকাৰণে আমি ইয়াক বৰ্গমূল টু বুলি ধৰিম অৰ্থাৎ দূৰত্ব সূত্ৰ ব্যৱহাৰ কৰি এ আৰু বিৰ মাজৰ দূৰত্বটো পালোঁগৈ টু ৰুট টু এইটো আছিল কেনেকৈ এবাৰ অনুশীলনী ছেভেন পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ ওৱানৰ টু টু এইটো সহজ এইটো তোমালোকে কৰি ল'ব পাৰিবা তাৰপিছত আলোচনা কৰিম এইটো থি পাৰটো এ বি কমা মাইনাছ এ আৰু মাইনাছ বি ঠিক আছে এইটো চল্ভ কৰিম এবাৰত কি হ'ব ঠিক আগৰ দুখতে একেই আমি ধৰি ল'ব লাগিব ধৰা হ'ল আগৰ দুখতে একেই এৰ স্থানাংক প্ৰথম পিন্ধুটো আমি এ বুলি ধৰি ল'ম স্থানাংক হ'ব এ বি আৰু বিৰ স্থানাংক হ'ব মাইনাছ এ আৰু মাইনাছ বি হয়নে এইবাৰ দূৰত্ব দূৰত্ব এ বি এ লিখিব লাগিব ইজ ইকুৱেল আগৰটো সদায় কি ৰুট এক্স ওৱান মাইনাছ এক্স টু হোল স্কোৱাৰ প্লাছ ৱাই ওৱান মাইনাছ ৱাই টু হ'ল স্কোৱাৰ ৰুট এক্স ৱান ফাৰ্ষ্ট টু এক্স ৱান ৱাই ওৱান এক্স টু ৱাই টু গতিকে এক্স ৱানৰ ঠাইত আমি কি লিখিম এ লিখিম এ মাইনাছ এক্স টু হ'ব এইডাল আছিলে ফৰ্মুলাৰ মাইনাছ আৰু এক্স টু পাইছিলোঁ কিমান মাইনাছে ত' এইটো মাইনাছে আমি বেকেট লিখিম তাক এইডাল বন্ধ নিদি কি কৰিম হোল স্কোৱাৰ প্লাছ এইবাৰ ৱাই আহিলে ৱাই ওৱান আছিলে এইটো বি বি মাইনাছ মাইনাছ ৱাইটো কিমান পাইছোঁ মাইনাছ বি গতিকে মাইনাছ মাইনাছ বি হোল স্কোৱাৰ নহয়নে নেক্সটত আহিব নেক্সট ষ্টেপটোত কি হ'ব এ বেকেডাল থাকিব এ মাইনাছে মঞ্চ হ'ব প্লাছ অৰ্থাৎ এ প্লাছ এ হোল স্কোৱাৰ প্লাছ মেকেট থাকিব বি মাইনাছে মাইনে কি হ'ব প্লাছ হ'ব প্লাছ বি আহিব হোল স্কোৱাৰ তাৰপিছত নেক্সট ষ্টেপত কি হ'ব এ প্লাছ এ ওৱান এ ইয়াত ফ্ৰণ্টত এটা ওৱান থাকে আমি সকলোৱে জানো গতিকে এ ওৱান এ প্লাছ এ কি হ'ব টুৱাইচ এ হোল স্কোৱাৰ প্লাছ বি প্লাছ বি গতিকে দুটা বি আছে টুৱাইচ বি হ'ব হোল স্কোৱাৰ হয়নে নেক্সট ষ্টেপত আহিব ৰুট টুৱাইচ এক হোল স্কোৱাৰ কৰিলে কি হ'ব দুই স্কোৱাৰ কৰিলে ফ'ৰ হ'ব এক স্কোৱাৰ কৰিলে কিমান হ'ব এ স্কোৱাৰ ঠিক তেনেকৈ টু স্কোৱাৰ কৰিলে কি হ'ব ফ'ৰ আৰু বি স্কোৱাৰ কৰিলে হ'ব বি স্কোৱাৰ তাৰপিছত কি হ'ব নেক্সট ষ্টেপত ইয়াতো ফ'ৰ আছে ইয়াতো ফ'ৰ আছে ত' আমি কি কৰিব পাৰিম ফ'ৰটো কমন ল'ম বাকী থাকিব কিমান এ স্কোৱাৰ ফ'ৰটো কমন আহিলে ইয়াত থাকিব এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ হয়নে তাৰপিছত হ'ব কিমান অঁ নেক্সট ষ্টেপটো মই এইখিনিতে কৰি দিছোঁ ৰুট ফ'ৰ আছে ৰুট ফ'ৰো বৰ্গমূল হ'ব কিমান টু আমি ইয়াৰ ব্ৰগমূলটো চিণ্ডালি ৰাখিম এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ বুলি হেল্ল' আজি আমি ক্লাছ টেনৰ মেথছৰ চেপ্তাৰ নাম্বাৰ ছেভেন আৰু স্থানাংক জামিতি পাঠটো শিকিম ইয়াতে স্থানাংক জামিতি মানে হ'ল এখন সমতলত এটা বিন্দুৰ অৱস্থান অৰ্থাৎ আমি সমতল বুলি ক'লে গ্ৰাফখন বুজি পাওঁ আৰু এটা বিন্দু লৈছোঁ ছাপ'জ এ বিন্দু এটা লোৱাৰ লগে লগে ইয়াক ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে এযোৰ অংকৰ প্ৰয়োজন য'ত টু আৰু থ্ৰী বুলি কোৱা হয় বা আৰু এটা বিন্দু লৈছোঁ বি ফ'ৰ মাইনাছ ফাইভ ঠিক আছে এতিয়া সমতলখনৰ গ্ৰাফখনত কি হয় এইটো মাজৰ বিন্দুটো জিৰ' বুলি ধৰা হয় আৰু জিৰ' তলৰডালত এইটো চাইডে কি হ'ব প্লাছ এক্স আৰু এইফালে হ'ব মাইনাছ এক্স তেনেকৈ এইডালত ওপৰৰ ছাইডে হ'ব প্লাছ ৱাই আৰু তলৰ ছাইডে হ'ব মাইনাছ ৱাই এতিয়া ইয়াত যদি লওঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স তেনেকৈ মাইনাছত আহিব মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ মাইনাছ ছিক্স তেনেকৈ ৱাই ক্ষেত্ৰত প্লাছত গ'লে প্লাছ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স তেনেকৈ মাইনাছত ৱাই আহিব মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ মাইনাছ ছিক্স এতিয়া এই ভিণ্ডোটো সমতলত স্থাপন কৰিবলৈ হ'লে ইয়াৰে এটা যোৰা লাগিব মই আগতে কৈ থৈছিলোঁ ফাৰ্ষ্টটোৱে ৰিপ্ৰেজেণ্ট কৰে এক্স পিছৰটোৱে কৰে ৱাই অৰ্থাৎ প্ৰথম যিটো থাকিব আমি সেইটো এক্স অক্ষত বহাম আৰু দুই নম্বৰ কমাৰ পিছত যিটো থাকিব আমি তাক ৱাই অক্ষৰত বহাম ঠিক তেনেকৈ ইয়াৰ ক্ষেত্ৰতো প্ৰথমটো হ'ব এক্সৰ কাৰণে পিছৰটো হ'ব ৱাইৰ কাৰণে এতিয়া এব ইণ্ডুটো যে বহাবলৈ প্ৰথম এক্সৰ ঠাইত এক্সৰ কাৰণে আছে টু ত' আমি এক্সত চাম দুই এইখিনিত পৰিব ৱাইৰ কাৰণে আছে থ্ৰী ত' থ্ৰী টু ৱাইত পৰিব সেইখিনি দুইটা মিলাই দিলে বিন্দুটো পৰিব এইটো এইটো বিন্দু এ টু কমা থ্ৰী তেনেকৈ বি ক্ষেত্ৰত আহিব ফাৰ্ষ্টটো হ'ব ফ'ৰ এক্সত ফ'ৰ প্লাছ ফ'ৰ এইটো হ'ল ফ'ৰ তাৰপাছত ৱাইটো আছে মাইনাছ ফাইভ ত' জিৰ' এইডাল হৈছে ৱাই অক্ষ ৱাই হৈছে মাইনাছত আহিব তললৈ মাইনাছ আহিলে এইটো ফ'ৰ আৰু মাইনাছ লগ লাগিলে বিন্দুটো আহিব চাপ'জ এইখিনিত পৰিছে বিন্দুটো ফ'ৰ মাইনাছ ফাইভ তেনেকৈ আমি আৰু এটা বিন্দু লওঁ চি বিন্দু আৰু ধৰি লৈছোঁ এইবাৰ জিৰ' থ্ৰী এইটো আহিব এক্সৰ কাৰণে এক্স অক্ষত এইটো আহিব ৱাইট চাম এক্স অক্ষত চাবলৈ হ'লে জিৰ'ৰ পৰা এক্সত জিৰ' আছে গতিকে জিৰ'টো সেইটো ৱাই টে বা কি আহিছে থ্ৰী গতিকে বিন্দুটো হ'ব এইটো বিন্দু চি বিন্দুটো হ'ব চি জিৰ' থ্ৰী এতিয়া আমি তিনিটা বিন্দু পালোঁ স্থানাংক জামিতিৰ এটা ফৰ্মুলা এটা টপিক হৈছে দূৰত্ব দূৰত্ব নিৰ্ণয় এতিয়া যিকোনো এখন দুখন ঠাই হওক বা দুখন চহৰ হওক বা দুখন গাঁৱৰ হওক তাৰ দূৰত্ব উলিয়াবলৈ কাৰণে আমি কিলোমিটাৰ বা অলপ ওচৰত হ'লে মিটাৰ দুঘৰৰ মানুহৰ হ'লে মিটাৰ আমি সেইবিলাক একক ব্যৱহাৰ কৰোঁ কিন্তু সমতল এখনত দুটা বিন্দুৰ মাজৰ যিটো দূৰত্ব সেই দূৰত্বটো উলিয়াবলৈ হ'লে আমি কোনো স্কেল হওঁক কোনো মিটাৰ হওক ব্যৱহাৰ কৰিব নোৱাৰোঁ তাৰ বাবে এটা সূত্ৰ আছে যাৰ নাম হ'ল দূৰত্ব সূত্ৰ এতিয়া দূৰত্ব নিৰ্ণয় কৰিবলৈ দুটা বিন্দুৰ মাজৰ ছাপ'জ এ আৰু বি এই দুটা বিন্দুক যদি আমি জইন কৰি দিওঁ তেতিয়াহ'লে কি হ'ব দুটা বিন্দু এ আৰু বিৰ মাজৰ যিটো দূৰত্ব নিৰ্ণয় কৰিবলৈ কাৰণে এটা সূত্ৰ থাকে যাৰ নাম হৈছে দূৰত্ব সূত্ৰ এতিয়া এ আৰু বিন্দু বি বিন্দুৰ মাজৰ লাগিব গতিকে এ বি ইজ ইকুৱেল হ'ব দূৰত্ব সূত্ৰটোৰ ৰুট এক্স ওৱান মাইনাছ এক্স টু হোল স্কোৱাৰ প্লাছ ৱাই ওৱান মাইনাছ ৱাই টু হোল স্কোৱাৰ বা আমি ইয়াক বা আমি ইয়াক এক্স টু মাইনাছ এক্স ৱান হোল স্কোৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কোৱাৰ এই দুয়োটাৰ ভিতৰত যিকোনো এটা ফৰ্মুলা ব্যৱহাৰ কৰি আমি দূৰত্ব সূত্ৰটো নিৰ্ণয় কৰোঁ ব্যৱহাৰ কৰি দূৰত্ব নিৰ্ণয় কৰিব পাৰোঁ দুটা বিন্দু এ আৰু বি ৰ মাজৰ পৰা এতিয়া আমি যিহেতু মই ইয়াৰ আগত কৈছিলোঁ যে এক্স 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 ৱাই এক্স ৱাই এক্স ৱাই এতিয়া যিহেতু এটাতকৈ বিন্দুত এক্স এক্স আহিছে গতিকে আমি ইহঁতৰ নামকেইটা ৰাখিব লাগিব এক্স ৱান ৱাই ওৱান এক্স টু ৱাই টু এক্স থ্ৰী ৱাই থ্ৰী এতিয়া এৰ পৰা বি বিন্দুৰ মাজলৈ দূৰত্ব উলিয়াওঁতে হয়তো এ আমি এক্স ৱান ৱাই ওৱান বুলিও ধৰিব পাৰোঁ বা বিকো আমি এক্স ৱান ৱাই ওৱানো বুলি ধৰিব পাৰোঁ যিকোনো এটা ফৰ্মুলা ব্যৱহাৰ কৰি ইয়াৰ ক্ষেত্ৰত আমি এ বি দূৰত্ব উলিয়াব পাৰোঁ বা এ চি এ চি মাজৰ দূৰত্ব উলিয়াব পাৰোঁ ঠিক তেনেকৈ বি চি মাজৰ দূৰত্ব উলিয়াব পাৰিম আমি তিনিওটাৰ মাজৰ যিটো দূৰত্ব আমি সেই তিনিওটাৰ মাজৰে দূৰত্ব উলিয়াব পাৰিম এই ফৰ্মুলাটো ব্যৱহাৰ কৰি এইখিনিয়ে আছিলে বেচিক কথা আমি স্থানাংক জামিতি যিটো দূৰত্ব সূত্ৰ এক্সাৰচাইজ এক্সাৰচাইজ ছেভেন পইণ্ট ওৱান শিকিবলৈ আমাৰ ফৰ্মুলাটো ব্যৱহাৰ হ'বলগীয়া ফৰ্মুলাটো হ'ল এইটো এতিয়া আমি দূৰত্ব এক্সাৰচাইজ ছেভেন পইণ্ট ওৱানৰ ফাৰ্ষ্ট কুৱেচনৰ ফাৰ্ষ্ট পাৰ্ডটো দুটা বিন্দু দিয়া আছে টু থ্ৰী আৰু ফ'ৰ ওৱান ইহঁতৰ মাজৰ যিটো দূৰত্ব সেইটো নিৰ্ণয় কৰিম প্ৰথম ষ্টেপটো হ'ল আমি ধৰি ল'ব লাগিব বিন্দুকেইটাৰ নাম ধৰা হ'ল ধৰা হ'ল এৰ স্থানাংক কি বুলি ধৰিম প্ৰথম বিন্দুটো আমি এ বুলি ধৰি ল'ম আকৌ বিৰ স্থানাংক হ'ব ফ'ৰ কমা ওৱান এৰ স্থানাংক হ'ল এ টু বিৰ স্থানাংক হ'ল এ টু এতিয়া ইহঁতৰ মাজৰ দূৰত্বটো হ'ব দূৰত্ব এ বি ইজিকুৱেল দূৰত্ব সূৰ্তটো ব্যৱহাৰ কৰিম কি আছিলে এক্স ওৱান মাইনাছ এক্স টু হোল স্কোৱাৰ প্লাছ ৱাই ওৱান মাইনাছ ৱাই টু হ'ল স্কোৱাৰ নহয়নে ইয়াতে ৰুট আহিব এইটো এক্স ৱান এইটো এক্স ৱান ৱাই ওৱান এক্স টু ৱাই টু এতিয়া এক্স ৱানৰ ঠাইত এক্স ৱানৰ মান বঢ়াই পালোঁ টু মাইনাছ কি হ'ব ফ'ৰ হ'ব টু মাইনাছ ফ'ৰ হল স্কোৱাৰ প্লাছ ৱাই ওৱান আছিলে কিমান থ্ৰী ৱাই ওৱান আছিলে থ্ৰী আৰু ৱাই টু হ'ল ওৱান গতিকে থ্ৰী মাইনাছ ওৱান হোল স্কোৱাৰ এতিয়া অংকটো যদি কৰোঁ কি হ'ব ৰুট টু মাইনাছ ফ'ৰ হ'লে কিমান হ'ব মাইনাছ টু হোল স্কোৱাৰ প্লাছ থ্ৰীৰ পৰা ওৱান গ'লে থাকিব টু হোল স্কোৱাৰ নেক্সট ষ্টেপত আহিব ৰুট মাইনাছ টুক বৰ্গ কৰিলে কিমান পাম ফ'ৰ কাৰণ মাইনাছ টু ইন্ মাইনাছ টু হ'লে টু ইণ্টু টু ফ'ৰ মাইনাছ ইন্টু মাইনাছ হ'লে কিমান হৈ যায় প্লাছ হৈ যায় টু আমি টু ইন টু মাইনাছ টু ইনটো মাইনাছ টু কৰিবলৈ আমি কিমান পাৰোঁ ফ'ৰ এতিয়া দুই বৰ্গ ল'লে কিমান হ'ব টু বৰ্গ ল'লে হ'ব ফ'ৰ তাৰপিছত ৰুট আছে ফ'ৰ প্লাছ ফ'ৰ যোগ কৰিলে আমি কিমান পাম এইট পাম আকৌ এইটত কি হয় ফ'ৰ ইন্টু টু হৈ আছে হয়নে ফ'ৰ ইন টু টু হৈ আছে এতিয়া আমি চবেই আমি সকলোৱে যিটো ফ'ৰ আছে ইয়াত আমি এই ফ'ৰটোৰ বৰ্গমূল জানো ফ'ৰৰ বৰ্গমূল কিমান হয় ফ'ৰ ৰুট ফ'ৰ ইজ ইকুৱেল কিমান হ'ব ৰুট টু ইন টু টু হয় গতিকে ইয়াক বৰ্গমূল ল'লে কিমান হ'ব টু হ'ব হয়নে টু আৰু এই টুটোৰ আমি বৰ্গমূলটো নাজানো সেইকাৰণে আমি ইয়াক বৰ্গমূল টু বুলি ধৰিম অৰ্থাৎ দূৰত্ব সূত্ৰ ব্যৱহাৰ কৰি এ আৰু বিৰ মাজৰ দূৰত্বটো পালোঁগৈ টু ৰুট টু এইটো আছিল তেনেকৈ এবাৰ অনুশীলনী ছেভেন পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ ওৱানৰ টু টো এইটো সহজ এইটো তোমালোকে কৰি ল'ব পাৰিবা তাৰপিছত আলোচনা কৰিম এইটো থ্ৰী পাৰটো এ বি কমা মাইনাছ এ আৰু মাইনাছ বি ঠিক আছে এইটো চল্ভ কৰিম এবাৰত কি হ'ব ঠিক আগৰটো সদায় একেই আমি ধৰি ল'ব লাগিব ধৰা হ'ল অঁ আগৰটো সদায় একেই এৰ স্থানাংক প্ৰথম বিন্দুটো আমি এ বুলি ধৰি ল'ম স্থানাংক হ'ব এ বি আৰু বিৰ স্থানাংক হ'ব মাইনাছ এ আৰু মাইনাছ বি হয়নে এইবাৰ দূৰত্ব দূৰত্ব এ বি এ লিখিব লাগিব ইজ ইকুৱেল আগৰটো সদায় কি ৰুট এক্স ওৱান মাইনাছ এক্স টু হোল স্কোৱাৰ প্লাছ ৱাই ওৱান মাইনাছ ৱাই টু হোল স্কোৱাৰ ৰুট এক্স ওৱান ফাৰ্ষ্ট টু এক্স ওৱান ৱাই ওৱান এক্স টু ৱাই টু গতিকে এক্স ৱানৰ ঠাইত আমি কি লিখিম এ লিখিম এ মাইনাছ এক্স টু হ'ব এইডাল আছিলে ফৰ্মুলাৰ মাইনাছ আৰু এক্স টু পাইছিলোঁ কিমান মাইনাছে তো এইটো মাইনাছে আমি বেকেট লিখিম তাক এইডাল বন্ধ নিধি কি কৰিম হ'ল স্কোৱাৰ প্লাছ এইবাৰ ৱাই আহিলে ৱাই ওৱান আছিলে এইটো বি বি মাইনাছ মাইনাছ ৱাই টু কিমান পাইছোঁ মাইনাছ বি গতিকে মাইনাছ বি হ'ল স্কোৱাৰ নহয়নে নেক্সটত আহিব নেক্সট ষ্টেপটোত কি হ'ব এ বেকেটডাল থাকিব এ মাইনাছে মেঞ্চে কি হ'ব প্লাছ অৰ্থাৎ এ প্লাছ এ হোল স্কোৱাৰ প্লাছ বেকেট থাকিব বি মাইনাছে মেনচে কি হ'ব প্লাছ হ'ব প্লাছ বি আহিব হোল স্কোৱাৰ তাৰপিছত নেক্সট ষ্টেপত কি হ'ব এ প্লাছ এ ওৱান এ ইয়াত ফ্ৰণ্টত এটা ওৱান থাকে আমি সকলোৱে জানো গতিকে এ ৱান এ প্লাছ এ কি হ'ব টুৱাইচ এ হোল স্কোৱাৰ প্লাছ বি প্লাছ বি গতিকে দুটা বি আছে টুৱাইচ বি হ'ব হোল স্কোৱাৰ হয়নে নেক্সট ষ্টেপত আহিব ৰুট টুৱাইচ এক হোল স্কোৱাৰ কৰিলে কি হ'ব দুই স্কোৱাৰ কৰিলে ফ'ৰ হ'ব এক স্কোৱাৰ কৰিলে কিমান হ'ব এ স্কোৱাৰ ঠিক তেনেকৈ টু স্কোৱাৰ কৰিলে কি হ'ব ফ'ৰ আৰু বি স্কোৱাৰ কৰিলে হ'ব বি স্কোৱাৰ তাৰপিছত কি হ'ব নেক্সট ষ্টেপত ইয়াতো ফ'ৰ আছে ইয়াতো ফ'ৰ আছে ত' আমি কি কৰিব পাৰিম ফ'ৰটো কমন ল'ম বাকী থাকিব কিমান এ স্কোৱাৰ ফ'ৰটো কমন আহিলে ইয়াত থাকিব এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ হয়নে তাৰপিছত হ'ব কিমান অঁ নেক্সট ষ্টেপটো মই এইখিনিতে কৰি দিছোঁ ৰুট ফ'ৰ আছে ৰুট ফ'ৰো বৰ্গমূল হ'ব কিমান টু আমি ইয়াৰ ব্ৰগমূলটো চিণ্ডাল দি ৰাখিম এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ বুলি এতিয়া আমি আলোচনা কৰিম কুৱেশ্যন নম্বৰ টু টো কুৱেশ্যন নম্বৰ টুটো হ'ল দুটা বিন্দু দিয়া আছে জিৰ' জিৰ' আৰু থাৰ্টি ছিক্স ফিফটিনৰ মাজৰ দূৰত্ব উলিওৱা তুমি এতিয়া ওপৰৰ ছেভেন পইণ্ট টু অনুচ্ছেদত আলোচনা কৰা এ আৰু বি নগৰ দুখনৰ মাজৰ দূৰত্ব উলিয়াব পাৰিবানে প্ৰথমটো হৈছে দূৰত্ব সূত্ৰ ব্যৱহাৰ কৰি উলিয়াব লাগিব আমি এই দুটা বিন্দুৰ দূৰত্বটো তাৰপিছতো আছে ছেভেন পইণ্ট টু ছেভেন পইণ্ট টু অনুচ্ছেদটো কি আছিল মই ইয়াৰ পিছত আলোচনা কৰিম বাৰু ফাৰ্ষ্টতে আহিলে এইটো এইটো কাৰণে হ'ল ইয়াতে ফাৰ্ষ্ট ষ্টেপটোতো একেই হ'ব এছ ধৰা হ'ল এছ স্থানাংক জিৰ' জিৰ' আৰু বি স্থানাংক হ'ল থাৰ্টি ছিক্স ফিফটিন এটাকে দূৰত্ব এ বি ইজিকুৱেল ৰুট অভাৰ জিৰ' মাইনাছ থাৰ্টি ছিক্স স্কোৱাৰ অৰ্থাৎ এক্স ৱান মাইনাছ এক্স টু স্কোৱাৰ প্লাছ জিৰ' মাইনাছ ফিফটিন হ'ল স্কোৱাৰ হয়নি তাৰপিছত ৰুট জিৰ'ৰ পৰা থাৰ্টি ছিক্স গ'লে মাইনাছ থাৰ্টি ছিক্স হ'ব তাৰ স্কোৱাৰ প্লাছ জিৰ'ৰ পৰা ফিফটিন গ'লে মাইনাছ ফিফটিন আৰু তাৰ স্কোৱাৰ এতিয়া থিক্সৰ মাইনাছ থাৰ্টি ছিক্সৰ স্কুৱাৰ ল'লে কি হ'ব এতিয়া মাইনাছ থাৰ্টি ছিক্সৰ বৰ্গ ল'লে আমি জানো মাইনাছ থাৰ্টি ছিক্সৰ বৰ্গ ল'লে মাইনাছ মাইনচে প্লাছ হৈ যাব আৰু থাৰ্টি ছিক্সৰ বৰ্গ হ'ব ওৱান টু নাইন ছিক্স প্লাছ ফিফটিনৰ বৰ্গ হ'ব ফিফটিন মাইনাছ ফিফটিন ইন টু মাইনাছ ফিফটিন হ'ব টু টুৱেণ্টি ফাইভ তাৰপিছত আমি যোগ কৰিলে পাম এইটো যোগ কৰিলে পাম ওৱান টু ওৱান ফাইভ হয়নে এইটো হ'ব আৰু ইয়াৰ বৰ্গমূল ইয়াৰ বৰগমূল যদি উলিয়াওঁ কি হ'ব ফিফটিন টুৱেণ্টি ওৱান বৰ্গমূল কেনেকৈ উলিয়াই তোমালোকে নিশ্চয় জানা ফাৰ্ষ্টতে বৰগমূল উলিয়াবলৈ হ'লে সোঁফালৰ পৰা আমি পেয়াৰ হিচাপে কৰিব লাগিব দুটা দুটা সংখ্যাৰ এটা এটা পেয়াৰ আমি ইয়াত এটা এটা পেয়াৰ খৰণ কৰিম এতিয়া ইয়াৰ তলত ফিফটিনৰ আগত পাওঁ তিনি তিনি গুণ ন আৰু চাৰি চাৰি গুণ ষোল্ল ষোল্লটো যিহেতু ফিফটিনতকৈ ডাঙৰ আমি এই থ্ৰী ইণ্টু থ্ৰী নাইনটো ল'ম অৰ্থাৎ তিনি ইন্টু তিনি কি পাম নাইন বিয়োগ কৰি দিম বিয়োগ কৰিলে ফিফটিনৰ পৰা নাইন গ'লে থাকিব ছিক্স টুৱেণ্টি ওৱান আগতে আমি হৰণত তললৈ যেতিয়া নামি আহে তেতিয়া এটা এটা সংখ্যা নামি ইয়াত যিহেতু যোৰা হৈ আছে ত' যোৰা হোৱাৰ কাৰণে গোটেই টুৱেণ্টি ওৱানটো তললৈ নামি আহিব নামি অহাৰ পাছত এইবাৰ কি হ'ব এইটোক আমি দুগুণ কৰিব লাগিব ছিক্স থ্ৰী আছে থ্ৰীক দুগুণ কৰিলে কিমান পাম ছিক্স পাম এতিয়া আমি এনেকুৱা এটা সংখ্যা উলিয়াম যিটো এইটো প্লেজত বহিব আৰু সেই সংখ্যাটোৱে পূৰণ হ'ব লাগিব তেতিয়াহ'লে কি বহালে পাম আৰু ইফালে ওৱান হ'ব লাগিব ওৱান হ'বলৈ হ'লে ন যদি লওঁ নাইন নাইন ল'লে মানে অৰ্থাৎ থাৰ্টি ছিক্সটি নাইনক এই সিটো সংখ্যাত যি বহাম আমি সেই সংখ্যাটোৱে পূৰণ কৰিব লাগিব মানে এককৰ ঘৰত যিটো সংখ্যা বহিব সেই একেটা সংখ্যা আমি পূৰণো কৰিব লাগিব এতিয়া ন ন গুণ একাশী হয় হয়নে ন ন গুণ একাশী আমি ন দি পূৰণ কৰিছোঁ আমিলে নে নিমিলে ন ন গুণ একাশী হ'লে ন ন গুণ একাশী ওৱান বহিব এইট্টি ওৱানৰ উকলিব এইট টু ছয় ন গুণ চৰু ন ফিফটি ফ'ৰ ফিফটি ফ'ৰ প্লাছ এইট হ'লে কিমান হ'ব ছিক্সটি টু পালোনে আমি ছিক্স টুৱেণ্টি ওৱান গতিকে ইয়াত কি বহিলোঁ ন আৰু নাইন আৰু নাইন গতিকে ইয়াতো বহিব ছিক্সৰ লগতো নাইন বহিব ওপৰতো বহিব নাইন ছিক্সটি নাইন ইনটো নাইন কৰিলে পাম কিমান ছিক্স টুৱেণ্টি অৰ্থাৎ অৰ্থাৎ কি হ'ল জিৰ' হ'ল গতিকে ইয়াৰ বৰ্গমূল হ'লগৈ কিমান থাৰ্টি অঁ চৰি এইডাল নহ'ব গতিকে ইয়াক আমি বৰগমূল পালোহিমান থাৰ্টি নাইন অৰ্থাৎ এন্সাৰটো ওলালে থাৰ্টি নাইন এইবাৰ আহিলে অনুচ্ছেদ দেখিছানে অনুচ্ছেদ ছেভেন পইণ্ট টু অনুচ্ছেদ ছেভেন পইণ্ট টুত কি আছিলে বাৰু দূৰত্ব সূত্ৰ দূৰত্ব সূত্ৰ ইয়াত আছিলে পাঠ্যগ্ৰাজ থিয়ৰাম পাঠ্যগ্ৰাজ যিটো উপবাদ্য সেই উপপাদ্যটো ব্যৱহাৰ কৰি আমি কি কৰিব লাগিব দূৰত্বটো উলিয়াব পাৰিব অৰ্থাৎ দূৰত্ব উলিওৱা দুটা নিয়ম আছে এটা হ'ল দূৰত্ব সূত্ৰ আৰু যিটো সহজ হ'ল তাৰ উপৰিও পাইঠা কৰা যিটো উপবাদ্য এই উপবাদ্যটো ব্যৱহাৰ কৰিও আমি যিকোনো দুটা বিন্দুৰ মাজৰ দূৰত্ব নিৰ্ণয় কৰিব পাৰোঁ এতিয়া আমাৰ বিন্দুটো আছিলে কিমান এ আছিলে জিৰ' জিৰ' আৰু বি আছিলে থাৰ্টি চিক্স থাৰ্টি ছিক্স ফিফটিন মানে জিৰ' জিৰ'টো মূল বিন্দু হয় গতিকে এ বিন্দুটো হ'ব এইটো জিৰ' জিৰ' তাৰপিছত এক্সৰ ঠাইত আছিলে কিমান এক্সৰ ঠাইত আছিলে থাৰ্টি ছিক্স ত' থাৰ্টি ছিক্স সেইখিনিলৈকে যদি থাৰ্টি হয় মানে এইখিনিলৈকে কিমান হ'ব থাৰ্টি ফাইভ অকণমান আগৰ লগে লগে আমি থাৰ্টি ছিক্স পাম হয়নে তাৰপিছত আছিলে কিমান ফিফটিন ৱাইড চাবলৈ গ'ল ফিফটিন ৱাইড হ'লে ফিফটিনটো এইখিনিত হ'ব গতিকে মিলাই যদি দিওঁ আমি এপ্ৰক্সিমেটলি এইখিনি ঠাইতে বিন্দুটো পাম ৰাইট বি বিন্দুটো কিমান পাম থাৰ্টি ছিক্স আৰু ফিফটিন এতিয়া এ আৰু বি আছিলে বিন্দু দুটা জইন কৰা হ'ল সংযোগ কৰা হ'ল তাৰপিছত কি হ'ব আমি পাইথাগুৰাজ থিয় উপবাদ্য ব্যৱহাৰ কৰিম পাইথাগুৰাজ উপবাদ্য ব্যৱহাৰ কৰিবলৈ কাৰণে আমাক এটা টিভুজৰ দৰকাৰ হয়নে এক্স অক্ষক আমি ওপৰত ৰাখি ভূমি হিচাপে লৈ ইয়াকে আমি কি কৰিলোঁ বি বিন্দুটো এক্স অক্ষলৈ টানি দিয়াতে এইটো বিন্দুত কাটিছে তো ইয়াৰ নাম দিলোঁ চি এইটো এ আছিলে অলৰেডি এইটো বি হ'ল এতিয়া আমি ডিষ্টেঞ্চটো উলিয়াব দূৰত্বটো উলিয়াব লাগে এ আৰু বি হয়নে এতিয়া ইয়াতে এইটো এটা সমকোণিত ত্ৰিভুজ হয় এইখিনি নাইণ্টি ডিগ্ৰী কোন হৈ আছে হয়নে এইটো যিহেতু নাইণ্টি ডিগ্ৰী কোন হৈ আছে এতিয়া এ বি চি এটা যিহেতু সমকোণিত ত্ৰিভুজ যিহেতু আমি ইয়াতে কি লিখিম যিহেতু বি চি কাৰ ওপৰত লম্ব হৈ আছে এক্স অক্ষৰ ওপৰত এক্স অক্ষত হৰি লম্ব এক্স অক্ষ হয়নে বি চি লম্ব এক্স অক্ষত হৈ আছে একে ত্ৰিভুজ এ বি চি পৰা পাওঁ কি পাওঁ লম্বৰ এইডাল কি আছিলে এ বি পাঠ্য গ্ৰছৰ সূত্ৰটো আমি সকলোৱে জানো এ বি ইজকুৱেল ৰুট বি চি স্কোৱাৰ প্লাছ এ চি স্কোৱাৰ হয়নে এতিয়া বি চি বি চি হ'ব কিমান চোৱা বি চি এটো হয়নে এইটো এই বিন্দটো কাৰ পৰা দূৰত্ব আছে এক্স এই বিনটো আমি এইখিনি যদি লওঁ এইখিনি হ'ব এক্স অক্ষৰ পৰা দূৰত আছে অৰ্থাৎ এইটো দূৰত্ব হ'ব কিমান ফিফটিন তাৰপিছত মানে যিটো ৱাই ৱাইটো ফিফটিন আছিলে এইটো থাকিব এক্সৰ পৰা দূৰত্ব আৰু এইটো এক্স আছিলে এইটো উলিয়াব লাগিব আমি ৱাইৰ পৰা দূৰত্বত উলিয়াইছো আমি এক্স থাৰ্টি ছিক্স পাইছোঁ কাৰ পৰা আঁতৰত গৈ পাইছোঁ ৱাই অক্ষৰ পৰা হয়নে গতিকে এইখিনি হ'ব কিমান থাৰ্টি ছিক্স আৰু ফিফটিনটো পাইছো আমি ফিফটিনটো ৱাই অক্ষত লৈছোঁ কিন্তু কাৰ পৰা আঁতৰত পাইছোঁ এক্সৰ পৰা আমি জিৰ'ৰ পৰা আৰম্ভ কৰি ইয়াত ফিফটিন পোৱা নাছিলোঁ জানো সেইকাৰণে ফিফটিনটো গৈ ইয়াত লৈছিলোঁ গতিকে এইখিনি দূৰত্ব কিমান আছিলে ফিফটিন গতিকে বি চি ইজুকুৱেল কিমান হ'ব ফিফটিন হ'ব ঠিক আছে বি চি ইজিকেল ফিফটিন এ চি ইজিকেল কিমান হ'ল থাৰ্টি ছিক্স হ'ল এতিয়া বি চি ঠাইত আমি তাৰ মানটো বঢ়াই দিওঁ ফিফটিন স্কোৱাৰ প্লাছ এ চি ঠাইত বঢ়াই দিওঁ থাৰ্টি ছিক্স স্কোৱাৰ আমি ফিফটিনৰ বৰ্গ আগতে পাই থৈছোঁ টু টুৱেণ্টি ফাইভ থাৰ্টি ছিক্সৰ বৰ্গ পাই থৈছো কিমান ওৱান টু নাইন ছিক্স তাৰপিছত এই দুটা যোগ কৰিলে কিমান পাম ফিফটিন টুৱেণ্টি ওৱান আগৰটোৰ সদায় একেই আগৰটোৰ সৈতে একেই ওৱান ফাইভ টু ওৱানক আমি বৰগমূল উলিয়াই কিমান পাইছিলোঁ থাৰ্টি নাইন পাইছিলোঁ গতিকে ইয়াতে বৰগৰ মূল উলিয়ালে কিমান পাম থাৰ্টি নাইন অৰ্থাৎ আমি যিকোনো এটা দূৰত্ব সূত্ৰ ব্যৱহাৰ কৰি উলিয়াওঁ বা পাঠ্যাগ উপবাদ্য ব্যৱহাৰ কৰি আমি দূৰত্ব উলিয়াওঁ দুইটা মানকেইটা একেই থাকিব কিন্তু সহজ হিচাপে কি হয় এইটো সহজ হয় কৰিবলৈ